वासुं हाय एवरीवन मय लक्ष्य पुनर आपन स्वागत जानाइछो ए चेनेल लै डिएसएस एग्जाम 2022 2022 सनर कारण आमी अलरेडी प्रिपेयर करिसु ভালকে প্রিপেয়ার কৰিছো আপোনালোকে সকলে প্রিপেয়ার কৰি আছে অলরেডি বহুত প্ৰশ্ন ডিসকাস কৰা হৈছে এতিয়া বহুতৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পৰা আমি অলরেডি আলোচনা কৰিছো হেতু মেন্ডেটৰি হয় প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পৰা আমি সোৱাটো মেন্ডেটৰি হয় আমি ধাৰণা এটা পাওঁ যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে বা কমন কোৱেশ্চন আহিব পাৰে কিন্তু অনলি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন যদি আপোনালোকে চাই পিনি অনলি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন যদি আপোনালোকে চাই পিনি ক্লিয়াৰ কৰিম বুলি ভাবিছে দেন দেট ইজ নট সাফিচিয়েণ্ট সো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পঢ়াটো বা চেক কৰাটো দেট ইজ মেণ্ডেটৰী সেইটো আমি চাব লাগিব ধাৰণা এটা পাওঁ কিন্তু অনলি শব্দটো যেতিয়া লাগি যায় অনলি প্ৰিভিয়াস ইয়াৰ পেপাৰে আপোনালোকক এক্সামটো ক্লিয়াৰ কৰি মেৰিট লিষ্টত যে নাম আনিব নোৱাৰে সেইটো এটা সঁচা কথা হয় কাৰণ এতিয়া দেখা গৈছে যে যেতিয়া যিকোনো ধৰণৰ আমি টপিক ডিছকাছ কৰিছোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ বাহিৰে যদি আমি বেলেগ টপিক ডিছকাছ কৰিছোঁ তেতিয়া বহুতে কৈছে যে এই টপিকটো আহিব জানো এই টপিকটোতো আমাৰ ডিএছএছ এক্সামিনেশ্যনতে এই টপিকটো নাই বুলি কৈছে ধৰক যেনিবা আমি আসাম জিকে কিবা এটা ডিছকাছ কৰিছোঁ আসাম জিকেটো এতিয়া ভাবিছে যে বহুতে প্ৰিভিয়াছ ইয়াৰ যিহেতু আসাম জিকে বেছি অহা নাই সেইকাৰণে ডিএছএছ এক্সামিনেশ্যনতে আসাম জিকে নাই বুলি ধৰিছে কিন্তু তেনেকুৱা কথা নহয় আচলতে তেনেকুৱা কথা নহয় কিয় তেনেকুৱা কথা নহয় যিটো আপোনালোকৰ প্ৰিভিয়াছ যিহেতু চিলেবাছ প্ৰথম কথাটো হ'ল ডিএছএছ এক্সামিনেশ্যনৰ চিলেবাছটো পাৰ্টিকুলাৰলি মেনশ্যন নাই তেখেতসকলে অফিচিয়েলি এইটো আহিব এইটোৰ পৰা ইমান মাৰ্কছ আহিব তেনেকুৱা ধৰণৰ নাই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পৰা অলপমান ধাৰণা ল'ব পাৰোঁ কিন্তু অকল প্ৰিভিয়াছ ইয়াৰ পেপাৰ আমি চালে নহ'ব সেইটো আপোনালোকে নিশ্চয় গম পাইছে আৰু যিটো টপিক ইনক্লুড নাই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন যিবিলাক অহা নাছিলে সেইবিলাক প্ৰশ্ন আহিব পাৰে প্ৰিভিয়াছ ইয়াৰ যিবিলাক অহা নাছিলে সেইবিলাকো আহিব পাৰে সেইটো আপোনালোকে নিশ্চয় গম পাইছে কাৰণ চাওক যদি আমি ইংলিছৰ চাওঁ ইংলিছৰ প্ৰিভিয়াছ ইয়াৰ ভইচ নাই অহা নেৰেশ্যন অহা নাই বা পেছেজৰ বা প্ৰশ্ন অহা নাই কিন্তু এইবাৰ আহিব পাৰে প্ৰিভিয়াছ ইয়াৰ নাহিলে বোলে এইবাৰ নাহিব তেনেকুৱা ধৰণৰ কথা নহয় কাৰণ চিলেবাছটো আমাক দিয়া নাই চিলেবাছ ইজ নট গিভেন চিলেবাছ আমাক দিয়া নাই প্ৰিভিয়াছ ইয়াৰ যদি অকল কুৱেশ্যনখিনি আহে যদি এইবাৰো পুনৰবাৰ যদি ৰিপিট মাৰ অনলি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন তেনেহ'লেতো সকলোৱে পাৰিব চ' কম্পিটিশ্যনটো ক'ৰ পৰা হ'ব পেটাৰ্ণটো সম্পূৰ্ণ চেঞ্জ হোৱাৰ সম্ভাৱনা আছে পেটাৰ্ণটো চেঞ্জ হৈ যাব পাৰে গতিকে অকল প্ৰিভিয়াছ ইয়াৰ প্ৰশ্ন অনলি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ওপৰত ডিপেণ্ড নহ'ব বাকী এক্সট্ৰাবিলাকো চাওক মই অকল ইংলিছৰ ক্ষেত্ৰতে কোৱা নাই বাকীবিলাকো চাব আপোনালোকে বাকী আপোনালোকে জি কেৰ ক্ষেত্ৰত হ'লেও আসাম জি কেবিলাকো চাই যাওক কাৰেণ্ট এফেয়াৰ্ছ অলপো চাই যাওক অনলি ষ্টেটিকৰ ওপৰতো নিৰ্ভৰ কৰি নাযাব বা মেথছৰ যেতিয়া কুৱেশ্যনবিলাক কৰা হয় যিবিলাক টপিক অকল প্ৰিভিয়াছ ইয়াৰ অহা টপিকবিলাকে নহয় বাকীবিলাকো চাওক প্ৰিভিয়াছ ইয়াৰটো খালি মেণ্ডেটৰীহে ফাৰ্ষ্টত আমি প্ৰিভিয়াছ ইয়াৰটো পঢ়ি শেষ কৰি ল'ম প্ৰিভিয়াছ ইয়াৰটো শেষ কৰাৰ পিছত আমি বাকীবিলাক টপিকো ইনক্লুড কৰিম যাতে আমাক বাহিৰৰ টপিকৰ পৰা প্ৰশ্ন আহিলে যাতে আমি কৰিব পাৰোঁ নিশ্চয় বুজি পাইছে অকল প্ৰিভিয়াছ ইয়াৰ ওপৰত ভৰসা নকৰিব কিন্তু প্ৰিভিয়াছ ইয়াৰটো ইম্পৰ্টেণ্ট হয় কিন্তু যেতিয়া অনলি শব্দটো লাগি যায় প্ৰিভিয়াছ ইয়াৰত দেন দেট ইজ নট সাফিচিয়েণ্ট নিশ্চয় বুজি পাইছে ভালকৈ প্ৰিপেৰেশ্যন চলাই যাওক টপিক ৱাইজত ডিছকাশ্যন ভালকৈ চেক কৰি যাব আৰু নোটছ বনাই যাব অকল মেথছৰ ক্ষেত্ৰতে নহয় ৰিজনিঙৰ ক্ষেত্ৰতে নহয় ইংলিছৰ ক্ষেত্ৰতে নহয় জি কে ক্ষেত্ৰতে নহয় সকলোতে টপিক ৱাইজত ভালকৈ পঢ়ি যাওক নিশ্চয় এক্সামিনেশ্যনটো ভাল হ'ব আৰু প্ৰিভিয়াছ ইয়াৰটো কৰি যাম কিন্তু অকল প্ৰিভিয়াছ ইয়াৰ ওপৰত ভৰসা আমি কৰি নাযাওঁ চ' সিমানে আছিলে ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন চলাই আছে আমাৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ।